Hello everyone, good morning. মই one vlogger আৰু আজি মোৰ লাইফৰ ফাৰ্ষ্ট এক্সপেৰিয়েন্স এজ motovlogging মই আগতে কৰা নাই যদিও টেষ্ট কৰিছোঁ কিবা অলপ আগৰ ভিডিঅ'ত মই এটা এনেই জাষ্ট ভিডিঅ' কৰিছিলোঁ চ' ইয়াতে মই কিছুমান বেলেগ বেলেগ টেকনিক্স ইউজ কৰিছোঁ সেই টেকনিক্সবিলাক ফৰ অডিঅ' ৰেকৰ্ডিং এণ্ড বাইক ভিউ অফ দ্য বাইক এতিয়া হেলমেটৰ টপত থাকিব চিনতটো এতিয়ালৈকে নাই হোৱা সেইটো কম আৰু চেষ্টত থাকিব চ' সেইখিনি বস্তু মই দেখুৱাম এতিয়া মই অকণমান যাম টুৱাৰ্ডছ দ্য নৰ্থ আমাৰ পৰা উত্তৰৰ ফালে চ' মোৰ লগত আছে একচুৱেলি এতিয়া দুটা বেগ এটা ডাঙৰ বেগ এটা সৰু বেগ ডাঙৰ বেগত আছে কেমেৰা সৰু বেগটোত আছে ৰেকৰ্ডাৰ এটা তাতে আছে এইটো জুম H1N ৰেকৰ্ডাৰ লগত লেপেল এটা মিনি ট্ৰাইপড গৰিলাপড এইটো জবি হয় ফৰ ভ্লগিং এইটোতো হেলমেটটো থাকি গ'ল হেলমেটত ওপৰত মাউণ্ট এটা আছে মচিন মাউণ্ট নাই গ্লাভছ লাগিব গ্লাভছটো ফাৰ্ষ্ট ফৰ ছেফটি দ্য মেইন থিং ইজ দ্য কেমেৰা এইটো কেমেৰা আছে Canon R6 লগত 1635 লেন্স লাগি আছে উইথ ND ফিল্টাৰ এখন পতলা 50mm লেন্স আছে মই যদি ফটো উঠাব খোজো তাতে অলপমান ফটোগ্ৰাফি কৰিবৰ কাৰণে 50mm লেন্সখন লৈ লৈছোঁ তাতে আছে ND ফিল্টাৰ বক্সটো এইটো পাৱাৰ বেংক লৈছোঁ উইথ কেবল যদি কিবা কাৰণ মোৰ দেৰি হয় আৰু মোবাইলত চাৰ্জ নোহোৱা হয় হেডফোনছ লৈছোঁ হেডফোনছ বল্টৰ হয় এইটো যদি মোৰ গান শুনিব মন যায় তাতে বা কিবা কিবি কণ্টেণ্ট চাব মন যায় মই এইটো ইউজ কৰোঁ এইটো মাইক্ৰফোন এইটো কেমেৰাত যাব ফৰ ভ্লগিং অকণমান নোটবুক এখন আছে যদি নোট কিবা কৰিব লাগে আৰু ৰেইন কাভাৰ আছে এইটো পকেটত আছে বেটাৰী ফৰ দ্য জুম H1N এক্সট্ৰা বেটাৰিজ হয় কেমেৰা বেটাৰী এক্সট্ৰা বেটাৰী হয় ৰেডি এণ্ড লেটছ গো ওলাইছোঁ তেল ভৰালোঁ বঢ়িয়াকৈ টেংকিফুল আৰু টেংকিফুল নকৰিলেও হ'ল হয় বাট মই কৰিলোঁ এতিয়া মই চিধা যাব লাগে একচুৱেলি ৰাস্তাটো ইয়াৰ পৰা চিধা কিন্তু ফ্লাইঅভাৰখন বনাই আছে কাৰণে চাৰিওফালেতো ফ্লাইঅভাৰ বনাই আছে ন গতিকে ফ্লাইঅভাৰ বনোৱাৰ কাৰণে ইফালেদি ৰাস্তাটো বন্ধ কৰি থৈছে বনাই আছে এতিয়াও ইফালেদি গৈ এনেকৈ ঘূৰি ইফালে যাব লাগিব আকৌ বঢ়িয়া চানি দিয়ে ভাল লাগিছে ইভিনিংলৈকে যদি মোৰ দেৰি হয় গতিকে ঠাণ্ডা লাগিব পাৰে সেইকাৰণে মই ফুল চাৰ্ট পিন্ধি লৈছোঁ অলৰেডি এতিয়া ইমানো গৰম নাই গাড়ী আহিছে উন্নত পৰা এতিয়া কি কৰোঁ এতিয়া এইটোহে আচল ৰাস্তা এইটো ওখৰা মোখৰা ৰাস্তা এতিয়া এইটো ৰাস্তা চেলেঞ্জিং স্কুটি লৈ বিশেষকৈ again the challenging road starts so এতিয়া পাইছোঁ হাগ্ৰামা ব্ৰিজ এইটো ধুনীয়া চিনিক ভিউ ৰাস্তা বনাই আছে এইফালে ব্ৰিজখন বহুত দীঘল কিমান কিলোমিটাৰ নাজানো মই এইফালে বোলে ভূটান যাব পাৰি সেইটো মই নাজানো গৈ পোৱা নাই কোনোবা কৈছে ভূটান যাব পাৰি বুলি আকৌ ৰাস্তাটো বেয়া ট্ৰাকৰ পিছফালে যাবলৈ দিগদাৰ এইফালেদি এনেকৈ অ'কে KTM ডিউকৰ মটোভ্লগিঙে বেছি চব KTMৰ বাদে নাই আৰু সিহঁতে চাইলেঞ্চাৰ খুলি দিব তাৰপিছত ৰেফ কৰিব সেইটো অলপ বেলেগ ধৰণৰ লাগে পুলিচ আহিছে পিছে
এই এৰিয়াটো বহুত ধুনীয়া হয় একচুৱেলি মই 1 ঘণ্টামান দূৰ আহি পালোঁ ত' মই ইমান সময় এইটোৰে ব্লগিং কৰি আছিলোঁ মানে মটো ব্লগিংটো গোপ্ৰ'ৰে কৰি আছিলোঁ এইটো হেলমেটত ওপৰত এটা মাউণ্ট লগাইছোঁ গোপ্ৰ' মাউণ্ট কৰিব পাৰি আৰু ইয়াতে তলত চিন মাউণ্ট যোনটো কয় চিন মাউণ্টটো লগাব পৰা নাই এতিয়ালৈকে মই লোৱা নাই চ' অৰ্ডাৰ দিছোঁ এইটো আহি আছে আৰু আহি পোৱাৰ পিছত মই চিন মাউণ্টটো ইউজ কৰিম টেষ্টত হ'লে মানে বেছি তলৰখিনি আহি যায় আৰু ৰাস্তাটো ভালকৈ নাহে ইয়াতে যদি হয় বহুত ওপৰত আহে স্কুটিখন নাহে বা হেণ্ডেল বাৰ্ছ নাহে হেণ্ডেলছ নাহে এনেকুৱা মুভমেণ্টবোৰ এনেকুৱা কিবা কিবি মুভমেণ্ট থাকে ক'ৰবাত কিবা কিবি কৰি থকা এইটো কাৰণে মই চেষ্ট মাউণ্টটো ইউজ কৰোঁ চেষ্ট মাউণ্টটো ইউজ কৰিলে অলপমান মানে ধৰি লওক এইটো হেলমেটটো মই ধুনীয়াকৈ উঠাইছোঁ কৈছোঁ কিবা এটা কৰিছোঁ আঙুঠিটো খুলিছোঁ এইটোত একচুৱেলি সুবিধা হয় এতিয়া বেগত লৈ আহিছিলোঁ 50mm 1.8 চ' এইখন ইউজ কৰি মই এতিয়া অকণমান ফটোগ্ৰাফী কৰিম বি ৰোলছ ল'ম এইখন লেন্সেৰে 1635 এতিয়া ভাল লাগি আছে ধুনীয়া চানি এণ্ড এইটো আইনদী হয় আইনদীৰ এটা পৰ্চন হয় ধুনীয়া ফ্ৰেছ পানী আহি আছে এইফালৰ পৰা চ' এইখিনি জেগাত আহি বহুত ভাল লাগিছে একচুৱেলি সেইফালে পাহাৰ যে দেখিছে এইখিনি ভূটানৰ পাহাৰ মই হাগ্ৰামা ছাইডেৰে আহিলোঁ আহি ইয়াতে অকণমান টাইম স্পেণ্ড কৰিলোঁ ভাল লাগিলে পিছফালে কিছুমান লোকেলছ আহিছে এইফালে যাব পাৰিলোঁ হয় অকণমান আগুৱাই কিন্তু কথাটো হ'ল মই স্কুটিখন তাত ডুবাব নোখুজিলোঁ সেইফালে জোতা ভিজি যাব মই সেইটো কৰিব মন নাই আজি চ' এইখিনি আহিছোঁ ডেট ইজ এনাফ আইল গো বেক নাও ৰিটাৰ্ণ কৰিম বঢ়িয়া বেচিকেলি মই কি কৰিছোঁ এইটো বেগ লগত লৈ গৈছোঁ এটা এক্সট্ৰা বেগ হিচাপে এইটো ৰেকৰ্ডাৰটো ইয়াত ভৰাবৰ কাৰণে মই লৈ গৈছিলোঁ একচুৱেলি এইটো লেপেলটো মই কি কৰোঁ হেলমেটৰ এই ষ্ট্ৰেপডালত তেনেকৈ লগাই লৈ হেলমেটটো পিন্ধি মাৰি দিওঁ মোৰ মুখৰ ওচৰত থাকে মাইক্ৰফোনটো চ' মোৰ চাউণ্ডটো ভালকৈ কেপচাৰ হয় আৰু লেটাৰ অন পষ্ট প্ৰচেছিং কৰোঁ মই FCPত বেলেগকৈ এটা মোৰ প্ৰিচেট বনাই থোৱা আছে সেই প্ৰিচেটটো মই ইউজ কৰোঁ চ' ইউজ কৰি অকণমান অডিঅ'টো এনহেঞ্চ কৰোঁ